বাট নদী কান্ধত নাগাল আহিয়া আখর সিনবাক লগি হাতত কিতাপ লং দিনে রাতি কেনকে খাইছা কেনে কদা খেতি পাইগা কেনে কদা খেতি মাজাতে সরু দাহর নামি লবা নরু নেকি আহিয়া খেতি করবাক লগি কান্ধত নাগাল লং লেব্রা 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 কৃষক বন্ধুসকলৰ বাবে সুখবৰ। বেঙেনা খেতিৰ ছিদ্ৰকাৰী পোকৰ বাবে এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই। বেঙেনাৰ ছিদ্ৰকাৰী পোক, বেঙেনা গছৰ আগছা ভাঙি পৰা আদি বেমাৰৰ বাবে ইনোভেটিভ এগ্ৰিকো কোম্পানীয়ে আপোনালোকৰ বাবে লৈ আহিছে অতি উন্নত মানৰ ঔষধ লেব্রা। ইনোভেটিভ এগ্ৰিকো কোম্পানীৰ লেব্রা লেব্রা যিকোনো খেতিৰ ছিদ্ৰকাৰী পোকৰ বাবে এক চমৎকাৰী ঔষধ। ই ছিদ্ৰকাৰী পোক ধ্বংসৰ লগতে গছৰ ফুল সৰি পৰা বন্ধ কৰে আৰু গছৰ বৃদ্ধিত সহায় কৰে। লেব্রা ব্যৱহাৰ কৰিলে গছৰ কোনো ক্ষতি নহয়। লেব্রা ব্যৱহাৰৰ নিয়ম হ'ল, এক মিলিলিটাৰ ঔষধ এক লিটাৰ পানীত মিহলাই সন্ধিয়াৰ আগত খেতিডৰাত স্প্ৰে কৰিব। আজিয়ে ওচৰৰ কৃষি সামগ্ৰী আৰু সাৰৰ দোকানৰ পৰা সংগ্ৰহ কৰক। সবিশেষ জানিবলৈ 9678847811 নম্বৰত অৰ্থাৎ 9678847811 নম্বৰত যোগাযোগ কৰক। কৃষক ৰাইজৰ হিতাৰ্থে ইনোভেটিভ এগ্ৰিকো কোম্পানীৰ দ্বাৰা প্ৰচাৰিত।